হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। আৰু আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ বহুতে ধুনীয়া এটা ব্ৰেকফাষ্ট ৰেচিপি। একেবাৰে চিম্পল আৰু সহজতে আমি কেনেধৰণে লাচ্ছা পৰাঠা ঘৰতে বনাই ল'ব পাৰি আপোনালোকৰ লগত আজি ধুনীয়াকৈ শ্বেয়াৰ কৰি লৈছোঁ। লগতে বুটৰ ৰেচিপি এটাও আপোনালোকৰ লগত ধুনীয়াকৈ শ্বেয়াৰ কৰি লৈছোঁ। বুট আপোনালোকে বহুত ধৰণত খাইছে, এবাৰ মোৰ ধৰণে বনাই চাবচোন, বহুতেই বেছি ভাল পাব। তেনেহ'লে বলক দেৰি নকৰি আজি ৰেচিপিটো ধুনীয়াকৈ ষ্টাৰ্ট কৰি লৈছোঁ। প্ৰথমতে মই ইয়াতে লৈছোঁ বুট। বুট মই যোৱাকালি ৰাতিয়ে ভিজাই ৰাখিছিলোঁ আৰু ভিজোৱা সময়ত মই পানীত অলপমান দি লৈছিলোঁ নিমখ। নিমখ দি দিলে কি হয়, বুটৰ ওপৰৰ ছালখন যে বহুতেই বেছি কোমল হৈ যায়, তেতিয়া খাবলৈ কিন্তু বহুতেই বেছি টেষ্টি হয়। এতিয়া মই ভালকৈ নৰ্মেল পানী দি ধুই কুকাৰত দি লৈছোঁ। আন্দাজ মতে মই ইয়াতে দি লৈছোঁ পানী, লগতে মই ইয়াতে দি লৈছোঁ আধা চামুচতকৈও কম দি লৈছোঁ নিমখ, লগতে মই ইয়াতে দি লৈছোঁ আধা চামুচমান ঘি। ঘি দি দিলে কিন্তু টেষ্টটোও বহুতেই বেছি ধুনীয়া হয়, লগতে স্মেলটোও বহুতেই বেছি ধুনীয়া আহে। এতিয়া মই ভালকৈ বইল হ'বলৈ দিছোঁ। আনফালে মই ৰেডি কৰি লৈছোঁ। ইয়াতে মই দি লৈছোঁ 3-4 চামুচমান ময়দা। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে আটাও দি ল'ব পাৰে। আন্দাজ মতে মই ইয়াতে দি লৈছোঁ নিমখ, লগতে মই ইয়াতে নৰ্মেল পানী দি ভালকৈ উঠিয়াই লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে কুহুমীয়া পানীও দি ল'ব পাৰে। এতিয়া মই ইয়াতে দি লৈছোঁ অলপমান ৰিফাইন অইল মই লাষ্টত দি ভালকৈ এনেধৰণে মুঠিয়াই লৈছোঁ। এতিয়া মই এটা ৰুটি ভালকৈ বেলি আপোনালোকক দেখুৱাই লৈছোঁ। ইয়াত চাওক, প্ৰথমতে মই ৰুটি ভালকৈ ৰাউণ্ড শ্বেপত বেলি লৈছোঁ। এতিয়া মই ইয়াতে দি লৈছোঁ আধা চামুচমান ঘি, লগতে দি লৈছোঁ আন্দাজ মতে অকণমান নিমখ, লগতে মই ইয়াতে দি লৈছোঁ কাশ্মীৰী ৰেড চিলি মিৰ্চ আৰু ইয়াতে দি লৈছোঁ মেগী মছলা। গোটেইখিনি দি দিয়াৰ পিছত ভালকৈ চাৰিওফালে এনেধৰণে সানি লৈছোঁ। ইয়াত চাওক, গোটেইখিনি ভালকৈ সানি লোৱাৰ পিছত লাহেকৈ এনেধৰণে ফ'ল্ড কৰি লৈছোঁ। এবাৰ ওপৰৰ পৰা লৈছোঁ, এবাৰ তলৰ পৰা লৈছোঁ। ইয়াত চাওক, লাহে লাহে এনেধৰণে ফ'ল্ড কৰি লৈছোঁ। এতিয়া মই লাহেকৈ এটা ৰাউণ্ড শ্বেপ দি লৈছোঁ। ইয়াত চাওক, লাহেকৈ এনেধৰণে ঘূৰাই মাজতে এনেধৰণে লগাই লৈছোঁ। এনেধৰণে বনাই ল'লে কিন্তু ধুনীয়াকৈ এটা লাচ্ছা পৰাঠা ৰেডি হৈ যায়। আপোনালোকে এবাৰ ঘৰত এনেধৰণে ট্ৰাই কৰি চাবচোন। এতিয়া মই ওপৰতে দি লৈছোঁ অলপমান ময়দা। ময়দা দিয়াৰ পিছত মই লাহেকৈ এনেধৰণে বেলি লৈছোঁ। লাহে লাহে বেলি লৈছোঁ যেন ধুনীয়াকৈ শ্বেপটো থাকি যায়। এতিয়া মোৰ এইটো পৰাঠা ৰেডি হৈ গ'ল। ইয়াত চাওক কিমান ধুনীয়াকৈ হৈ গ'ল, হয়নে? এতিয়া মই আৰু এটা আপোনালোকক বেলেগকৈ দেখুৱাই লৈছোঁ। ইয়াতে লৈছোঁ মই প্ৰথমতে অলপমান ৰিফাইন অইল, আন্দাজ মতে দি লৈছোঁ নিমখ, লগতে দি লৈছোঁ মই কাশ্মীৰী ৰেড চিলি মিৰ্চ, আন্দাজ মতে ইয়াতে দি লৈছোঁ কাছুৰী মেথি আৰু লগতে মই ইয়াতে দি লৈছোঁ ধনিয়া পাত। গোটেইখিনি মই চাৰিওফালে এনেধৰণে সানি লৈছোঁ। একেধৰণে মই লাহে লাহে এনেধৰণে ফ'ল্ড কৰি লৈছোঁ। ইয়াত চাওক কিমান ধুনীয়াকৈ ফ'ল্ড হৈ গ'ল, হয়নে? এতিয়া লাহেকৈ এনেধৰণে ৰাউণ্ড শ্বেপ দি লৈছোঁ। ইয়াত চাওক কিমান ধুনীয়াকৈ আপোনালোকে নিজে গম পাইছে লাচ্ছা পৰাঠাৰ শ্বেপটো আহি গৈছে, হয়নে? এতিয়া লাহেকৈ মই এইটো বেলি ল'ম। আৰু বেলি লোৱা সময়ত মন কৰিব বহুত জোৰকৈও দি দিলে কিন্তু শ্বেপটো নাইকিয়া হৈ যাব পাৰে। এতিয়া লাহে লাহে এনেধৰণে বেলি লৈছোঁ। ইয়াত চাওক কিমান ধুনীয়াকৈ মোৰ ৰেডি হৈ গ'ল, হয়নে? একেধৰণৰ ৰুটি খাই যদি আপোনালোকৰো আমনি লাগিছে, আপোনালোকেও এবাৰ এনেধৰণে ট্ৰাই কৰি চাবচোন, নিশ্চয় বহুতেই বেছি ভাল পাব। এতিয়া ৰুটিখিনি হৈ গৈছে যেতিয়া বাকী বস্তুখিনি ৰেডি কৰি লৈছোঁ। আনফালে মোৰ বুটখিনিও কিন্তু ধুনীয়াকৈ বইল হৈ গৈছে। ইয়াত চাওক হাতেদি আপোনালোকক ধুনীয়াকৈ দেখুৱাই লৈছোঁ কিমান ধুনীয়াকৈ ছফ্ট হৈ গৈছে। এতিয়া মই বুটত লগাই ল'ম তাৰকা। প্ৰথমতে মই কেৰাহীত দি লৈছোঁ তেল, আপোনালোকে যোনটো তেল খায় সেইটোকে দি ল'ব। তেল গৰম হোৱাৰ পিছত ইয়াতে দি লৈছোঁ এটা শুকান জলকীয়া, লগতে মই ইয়াতে দি লৈছোঁ গোটা জিৰা 1 চামুচ। গোটা জিৰা দিয়াৰ পিছত অলপ দেৰি ভাজি লৈছোঁ। এতিয়া মই ইয়াতে দি লৈছোঁ পিঁয়াজ, লগতে মই ইয়াতে দি লৈছোঁ 1 চামুচমান থেতেলি লোৱা নহৰু। নহৰু দিয়াৰ পিছত ভালকৈ অলপ দেৰি ভাজি লৈছোঁ যেন ধুনীয়াকৈ কেঁচা গোন্ধটো ওলাই যায়। এতিয়া মই ইয়াতে দি লৈছোঁ নিমখ, হালধি গুড়ি, জিৰা গুড়ি, মিট মছলা, গৰম মছলা গুড়ি, লগতে দি লৈছোঁ কাশ্মীৰী ৰেড চিলি মিৰ্চ। অলপ দেৰি ভালকৈ ভাজি লোৱাৰ পিছত ইয়াতে দি লৈছোঁ বুট। বুট দিয়াৰ পিছত গোটেইখিনি ভালকৈ এবাৰ মিলাই লৈছোঁ। এতিয়া মই ওপৰতে দি লৈছোঁ কেইটামান বিলাহী, লগতে দি লৈছোঁ এটা কেঁচা জলকীয়া। কেঁচা জলকীয়া দিয়াৰ পিছত গোটেইখিনি ভালকৈ এবাৰ মিক্স কৰি লৈছোঁ আৰু অলপ দেৰিৰ কাৰণে ঢাকনিটো লগাই লৈছোঁ। আৰু অলপ দেৰিৰ পিছত ঢাকনিটোৰ কথা আপোনালোকক দেখুৱাই লৈছোঁ। এয়া চাওক মোৰ বুটখিনি কিমান ধুনীয়াকৈ হৈ গৈছে, হয়নে? আপোনালোকেও এবাৰ এনেধৰণে ট্ৰাই কৰি চাবচোন। আৰু একেবাৰে লাষ্টত মই ওপৰতে দি লৈছোঁ কেইটামান ধনিয়া পাত। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ, অলপ দেৰিৰ কাৰণে ঠাণ্ডা হ'বলৈ দিছোঁ। আনফালে মই ৰুটিখিনি ধুনীয়াকৈ ভাজি লৈছোঁ। প্ৰথমতে মই ৰুটি ইফাল সিফালকৈ দুয়োফালে ধুনীয়াকৈ ভাজি লৈছোঁ। এতিয়া মই আপোনালোকক দেখুৱাই লৈছোঁ, চাওক কিমান ধুনীয়াকৈ লাচ্ছাৰ শ্বেপটো আহি গৈছে, দেখিছেনে? এতিয়া মই ইফাল সিফাল কৰি ভাজি লোৱাৰ পিছত ওপৰতে মই দি লৈছোঁ অলপমান ঘি। ঘিৰ জেগাত আপোনালোকে ইচ্ছা কৰিলে ৰিফাইন অইলো দি ল'ব পাৰে। মোৰ ঘি ভাল লাগে যেতিয়া, সেই বুলি ঘিয়ে দি লৈছোঁ। এতিয়া মোৰ ৰুটিখিনি ধুনীয়াকৈ হৈ গৈছে, প্লেট এটা নমাই আপোনালোকক দেখুৱাই লৈছোঁ। একেধৰণে মই আৰু এটা এনেধৰণে ভাজি লৈছোঁ। ইফাল সিফাল দুয়োফালে মই ধুনীয়াকৈ আগতে ভাজি লৈছোঁ। এতিয়া মই ইয়াতে দি লৈছোঁ ঘি, আপোনালোকে ইচ্ছা কৰিলে আকৌ এবাৰ কৰি লৈছোঁ, ৰিফাইন অইলো দি ল'ব পাৰে। এতিয়া মোৰ এইটো ৰুটিও ধুনীয়াকৈ হৈ গৈছে যেতিয়া, প্লেট এটা নমাই আপোনালোকক ধুনীয়াকৈ দেখুৱাই লৈছোঁ। ইয়াত চাওক কিমান ধুনীয়াকৈ মোৰ ৰুটিখিনি আজি ৰেডি হৈ গ'ল।
একেধরনের রুটি খাই যদি আপনার আমনি লাগিছে তেনহলে এবার মোৰ ধরনের ট্রাই করে চাবসুন, নিশ্চয় বহুতে বেশি ভাল পাব। আর এটা মানে বুটর রুটিখিনি ধুনকে এনজয় করে লো আর আশা করছো আজির রেসিপিট আপনার কিবা অল্প হলেও যদি ভাল লাগিছে প্লিজ লাইক শেয়ার আর সাবস্ক্রাইব করে দিবতে কাশত থাকা বেল আইকনটো প্রেস করে লব যেন মোৰ আহিবলগীয়া ভিডিওখানি আপনার ওসব নোটিফিকেশন আহি যায়। আর আজি সম্পূর্ণ ভিডিওটি চার কারণে বহুত বহুত ধন্যবাদ। আশা করছো আকো লগ পাম বহুতে ধুনিয়া একটা রেসিপির সঙ্গে।